নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰাহুল আৰু আপোনালোকে চাই আছে আপোনালোকৰ চেনেল জব আছাম 24 আৰু আজি এটা আপোনালোকৰ কাৰণে নতুনকৈ ৰিক্ৰুইটমেণ্ট লৈছোঁ বন্ধুসকল। ৰিক্ৰুইটমেণ্টটো হৈছে ৰেল পৰিবহণ নিগমৰ ফালৰ পৰা আপোনালোকৰ কাৰণে 5634 পদ নিযুক্তি পাইছে বন্ধুসকল, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে ফালৰ পৰা। আৰু লগতে বন্ধুসকল আপোনালোকৰ শিক্ষাগত অৰ্হতা 12 পাছ বা 10 পাছ বিচাৰিছে আৰু আপোনালোকে এপ্লাই অনলাইন যোগে কৰিব পাৰিব আৰু পলম নকৰিব। আজিৰ পৰা আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হৈছে, আজিৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আহকচোন বন্ধুসকল, ইয়াতে দেখিব পাইছে বন্ধুসকল নৰ্থ ইষ্ট NF ৰেলৱে এপ্ৰেণ্টিছ, অৰ্থাৎ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে এপ্ৰেণ্টিছৰ কাৰণে এই পদটো ওলাইছে। এপ্ৰেণ্টিছ মানে কি আপোনালোকে গমেই পাইছে চাগে। এপ্ৰেণ্টিছৰ পদবোৰ এনেকুৱা হয়, আপোনালোকে ট্ৰেইনিং কৰিব লাগিব, অৰ্থাৎ এবছৰীয়া ট্ৰেইনিং থাকে। এই ট্ৰেইনিংটোত আপোনালোকে পইচাও পাই থাকিব। এই ট্ৰেইনিং শেষ হোৱাৰ পাছত আপোনালোকে চাকৰি পাব আৰু ইয়াতে আপোনালোকে এপ্লাইটো অনলাইন যোগে কৰিব লাগিব। আৰু ইয়াত পদ আছে 5634 আপোনালোকৰ পদ দেখিবলৈ পোৱা গৈছে। আৰু এই পদবোৰ ক'ত কিমান আছে গোটেইখিনি ইয়াত মই কৈ দিছোঁ। ইয়াতে চাব গ'লে কাটিহাৰৰ কাৰণে আছে 919টা, আলিপুৰদুৱাৰৰ কাৰণে আছে 522টা, ৰঙিয়াৰ কাৰণে আছে 551টা, লাণ্ডিঙৰ কাৰণে আছে 1140টা আৰু তিনিচুকীয়াৰ কাৰণে আছে 547টা আৰু নিউ বঙাইগাঁও ৱৰ্কশ্বপৰ কাৰণে আছে 1110টা আৰু ডিব্ৰুগড়ৰ কাৰণে আছে 847টা। এতিয়া কৈ দিছোঁ আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনালোকে 10 পাছ বা 12 পাছ কৰা হ'ব লাগিব। লগতে আপোনালোকৰ 50 মাৰ্কছ, আপোনালোকৰ 50% মাৰ্কছ থকা হ'ব লাগিব আৰু লগতে আপোনালোকৰ ITI থকা হ'ব লাগিব। তেতিয়াহ'লে এই পদটোত আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু এজ লিমিটটো আপোনালোকে দেখিবই পাইছে, এজ লিমিটটো 15 বছৰৰ পৰা 24 বছৰলৈ আপোনালোকৰ এজ লিমিটটো দিয়া হৈছে। আৰু লগতে আপোনালোকৰ যিটো গভৰ্ণমেণ্ট ৰুল হয়, সেই ৰুল মতে আপোনালোকৰ ৰিলেক্সেশ্যনটো পাই যাব। এতিয়া কৈ দিছোঁ আপোনালোকৰ এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজটো আপোনালোকৰ 100 টকা হ'ব আৰু যিসকল SC ST আৰু ওমেন কেটেগৰীৰ লোক আছে তেখেতসকলে কোনো ধৰণৰ ফিজ কাটিব নালাগে। আৰু আপোনালোকৰ ইয়াতে দেখিব পাইছে এপ্লাই ষ্টাৰ্টিং ডেট 1/6/2022 আৰু ইয়াৰ লাষ্ট ডেট হৈছে 30/6/2022। অৰ্থাৎ আপোনালোকে এপ্লাই কোনদিনাৰ পৰা হ'ব গম পাইছে। আজি আপোনালোকে এপ্লাই কৰিব পাৰে আৰু মোৰ ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত এপ্লাই লিংকটো আৰু লগতে এডভাৰটাইজ লিংকটো দিয়া আছে, তাত গৈ ভালদৰে ভিজিট কৰি চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আগলৈ এনেকুৱা ধৰণৰ জব নটিফিকেশ্যনবোৰ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ ইমানে বন্ধুসকল, পুনৰ লগ পোৱাৰ আশাৰে ধন্যবাদ।